গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি আশিকৰ যোনটো জুনিয়ৰ এছিষ্টেণ্ট হৈ আছিলে হৈ গৈছিলে ছানডে, লাষ্ট ছানডে, চ' তাৰ পাৰ্ট টু। চ' আমি ষ্টাৰ্ট কৰোঁ আহক। এই মেন ষ্টাৰ্টেড ড্ৰাইভিং টুৱাৰ্ডছ নৰ্থ, হি ড্ৰাইভছ 10 কিলোমিটাৰ এণ্ড দেন টাৰ্ণছ টু ইজ ৰাইট, হি ড্ৰাইভছ 5 কিলোমিটাৰ এণ্ড টাৰ্ণছ টু ইজ ৰাইট এগেইন, দেন ড্ৰাইভছ 10 কিলোমিটাৰ এণ্ড টাৰ্ণছ টু ইজ লেফ্ট, ড্ৰাইভছ 7 কিলোমিটাৰ এণ্ড দেন টাৰ্ণছ টু ইজ ৰাইট, এট দিছ পইণ্ট ইন হুইচ ডাইৰেকশ্যন ইজ ই ফেচিং। ঠিক আছে, ইষ্ট, চাউথ, চাউথ ৱেষ্ট আৰু চাউথ ৱেষ্ট। চ' এইটো কৰিবলৈ আমি ফাৰ্ষ্ট ডাইৰেকশ্যনকেইটা আমি ভালকৈ চাই ল'ম। ডাইৰেকশ্যন কি কি আছিলে আমাৰ তাত? নৰ্থ, চাউথ, ইষ্ট, ৱেষ্ট, এইটো সদায় ডাইৰেকশ্যন মনত থ'ব। চাওক, এতিয়া এই মেন ষ্টাৰ্টেড ড্ৰাইভিং টুৱাৰ্ডছ নৰ্থ, হি ড্ৰাইভছ 10 কিলোমিটাৰ, মানে সি নৰ্থলৈ 10 কিলোমিটাৰ গৈছে। চ' আমি লিখি দিওঁ নৰ্থলৈ 10 কিলোমিটাৰ গৈ আছিলে। ঠিক আছে, 10 কিলোমিটাৰ নৰ্থত গৈছে, চ' এইখিনি পালে। এণ্ড দেন টাৰ্ণছ টু ইজ ৰাইট, চ' ই ৰাইটৰ টাৰ্ণ কৰিলে, ৰাইটৰ টাৰ্ণ কোনফালে হ'ব? সি এইফালে আছে, তাৰ ৰাইটৰ টাৰ্ণ এইফালে হ'ব। চ' কিমান গ'ল? 5 কিলোমিটাৰ গ'ল। ঠিক আছে, তাৰপিছত এণ্ড টাৰ্ণছ টু ইজ ৰাইট, চ' ই মুডটো এইফালে সি মুভ কৰি আছে, এইফালে মুভ কৰিলে কি হ'ব? ৰাইট কোনটো হ'ব? এইটো ছাইডে ৰাইট হ'ব তাৰ। চ' ৰাইট হ'লে কি হ'ব? এণ্ড টাৰ্ণছ টু ইজ ৰাইট এগেইন এণ্ড ড্ৰাইভ 10 কিলোমিটাৰ, আৰু সি 10 কিলোমিটাৰ গ'ল। চ' এইখিনি পালে কি? 10 10, একে 10 কিলোমিটাৰ। তাৰপিছত এণ্ড টাৰ্ণছ টু ইজ লেফ্ট, চাওক এতিয়া সি অপ'জিট ফালে আছে, অপ'জিট ফালে কি হ'ব? আপোনাৰ লেফ্টটো এইফালে হ'ব, চ' তাৰটো এইফালে হ'ব, চ' এইটো ছাইড হ'ব। এইটো এইফালে কি হ'ব? এণ্ড টাৰ্ণছ টু ইজ লেফ্ট, লেফ্ট হ'লে কিমান গ'ল? 7 কিলোমিটাৰ। চ' লেফ্টলৈ আকৌ 7 কিলোমিটাৰ গ'ল। তাৰপিছত কৈছে এণ্ড দেন টাৰ্ণছ টু ইজ ৰাইট, চ' আকৌ সি ৰাইটলৈ টাৰ্ণ কৰিলে, চ' ই এইফালে এইফালে চাই আছে, চ' এইফালে চাইলে তাৰ ৰাইট কোনফালে হ'ব? তলৰফালে হ'ব আৰু লেফ্ট ওপৰ ফালে। চ' কি হ'ব? এণ্ড টাৰ্ণছ টু ইজ ৰাইট, চ' ৰাইটলৈ সি টাৰ্ণ কৰিলে, এইফালে সি টাৰ্ণ কৰি আছে। চ' টাৰ্ণ কৰিলে কি হ'ব? এট দিছ পইণ্ট ইন হুইচ ডাইৰেকশ্যন ইজ ই ফেচিং, চ' এই পইণ্টটোত সি টাৰ্ণ কৰিছে, এই পইণ্টটোত সি কোনটো ডাইৰেকশ্যনলৈ ফেচ কৰি আছে? সি তললৈ ফেচ কৰি আছে, তললৈ ফেচ কৰিলে কোনটো হ'ব? চাউথ পজিশ্যনটোলৈ ফেচ কৰিব, হয়নে? চ' এইটো হ'ব চাউথ পজিশ্যন, বুজি পালে? ফাৰ্ষ্ট ইট নৰ্থ হ'লে 10 কিলোমিটাৰ গ'ল, তাৰপিছত সি ৰাইটত 5 কিলোমিটাৰ গ'ল, আকৌ সি তাৰ আকৌ ৰাইটত 10 কিলোমিটাৰ গ'ল, তাৰপিছত সি লেফ্ট গ'ল, সি এইফালে এইফালে সি মুভ কৰি আছে, সেইকাৰণে তাৰ লেফ্টটো এইফালে হ'ব আৰু ৰাইটটো এইফালে হ'ব। ঠিক আছে, চ' লেফ্ট গ'ল 7 কিলোমিটাৰ, তাৰপিছত আকৌ সি কি কৈছে? ইন হুইচ ডাইৰেকশ্যন ইজ ই ফেচিং এণ্ড টাৰ্ণছ টু ইজ ৰাইট, আকৌ সি ৰাইটলৈ ই এইফালে এইফালে মুভ কৰি আছে, ইষ্টৰফালে মুভ কৰি আছে, ইষ্টৰফালে মুভ কৰিলে তাৰ ৰাইট কোনটো হ'ব? তলৰফালে হ'ব, চ' তলৰফালে সি আকৌ এইফালে চালে, চ' এইফালে চালে কি হ'ব? কোনটো ডাইৰেকশ্যনত সি ফেচ কৰি আছে? চ' ই চাউথৰ ফালে ফেচ কৰি আছে। ঠিক আছে, চ' নেক্সটটো চাওঁ হওক। এটা ছিৰিজ এটা দিয়া আছে, ইয়াত কৈছে ফাইণ্ড দ্য নাম্বাৰ অফ 7 ইন দ্য গিভেন ছিৰিজ ডেট আৰ ফল'ড বাই এন ইভেন নাম্বাৰ এণ্ড নট প্ৰিচিডেড বাই প্ৰাইম নাম্বাৰ। চ' ইয়াত কৈছে ফল'ড আৰু প্ৰিচিডেড, এইটো সদায় মনত হ'ব। প্ৰিচিডেড মানে পাছফালে দেই, পাছফালে থকা, আৰু ফল'ড মানে আগফালে থকা। চ' ছিৰিজটোত যেতিয়া 7 উলিয়াব দিছে, কেইটা 7 আছে? যোনটো পিছফালে প্ৰাইম নাম্বাৰ নহয় আৰু যোনটোৰ আগফালে এটা ইভেন নাম্বাৰ হ'ব। চ' কেইটা 7 আছে আমি ওলাই লওঁ। এইটো এটা 7, এইটো 7, এইটো 7, এইটো আৰু এইটো এটা 7। ঠিক আছে, 5টা 7। চ' আমি 5টা 7, চ' প্ৰিচিডেড বাই প্ৰাইম নাম্বাৰ আৰু ফল'ড বাই ইভেন নাম্বাৰ, চ' 3টা 3টা আমি যদি ভাগ কৰি লওঁ, কি কি হ'ব? ঠিকে আছে, 3 7 4টা পালোঁ, আৰু এটা 5 7 3 পালোঁ, 2 7 1 পালোঁ, 8 7 5 4 7 2 এইকেইটা পালোঁ ন, এইকেইটা পালোঁ। চ' এতিয়া চাব কি কৈছে, প্ৰিচিডেড বাই ফল'ড বাই ইভেন নাম্বাৰ, ফল'ড বাই ইভেন নাম্বাৰ ক'ত ক'ত আছে? ফল'ড বাই ইভেন নাম্বাৰ 7টো আগৰ, নেক্সট নাম্বাৰটো হ'ব ইভেন নাম্বাৰ, চ' এইটো এটা ইভেন নাম্বাৰ আৰু এইটো এটা ইভেন নাম্বাৰ, ফল'ড বাই ইভেন নাম্বাৰ। তাৰপিছত কৈছে এণ্ড নট প্ৰিচিডেড বাই প্ৰাইম নাম্বাৰ, চ' একেটা একেটা এটা বাদ গ'ল আপোনাৰ, কাৰণ ফল'ড বাই ইভেন নাম্বাৰ দুটাহে পাইছোঁ। চ' এতিয়া কৈছে প্ৰাইম নাম্বাৰ, প্ৰাইম নাম্বাৰ মানে কোনবিলাক আছিলে? যোনবিলাকৰ ফেক্টৰ অকল 1 আৰু সেই নাম্বাৰটোৱে, মানে 5 11 7 13 23 এইবোৰ দেই। চ' নট প্ৰিচিডেড বাই প্ৰাইম নাম্বাৰ, চ' প্ৰাইম নাম্বাৰ পাছফালে থাকিব নালাগে। চ' এই দুটা প্ৰাইম নাম্বাৰ কোনটো পাছফালে নাই? এইটো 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 নাম্বাৰত পাছফালে প্ৰাইম নাম্বাৰ নাই, কাৰণ এইটো নাম্বাৰ 3 এটা প্ৰাইম নাম্বাৰ, চ' পাছফালে প্ৰাইম নাম্বাৰ আছে, চ' এইটো নহ'ব। আমাৰ কি থাকিলে বাকী? 4 7টো, মানে এটাই পালোঁ আমি, চ' এনচাৰটো হ'ব এটা, বুজি পালে? ফল'ড বাই ফল'ড ফল'ড নাম ফল'ড থাকিলে আপুনি নেক্সট নাম্বাৰটো চাব, আৰু প্ৰিচিডেড থাকিলে তাৰ পাছফালে। চ' ইয়াত সুধিছে পাছফালে এটা প্ৰাইম নাম্বাৰ নহ'ব লাগে আৰু এটা, আৰু আগফালে এটা ইভেন নাম্বাৰ হ'ব লাগে। চ' আগফালে ইভেন নাম্বাৰ এইটো আৰু এইটো আছে, চ' পাছফালে প্ৰাইম নাম্বাৰ একেটা বাদ গ'ল এতিয়া, আৰু একেটা নাযায়, একেটা নাহে, কাৰণ এইফালে কেলেই একেটা নাহে? কাৰণ
ইভেন নাম্বারটা নাই, এই ফোলোড বাই ইভেন নাম্বার হোৱা নাই, 315 ইভেন নাম্বার নহয়। সো 402 ইভেন নাম্বার, সো আমি এইটো তাত হৈছোঁ। এতিয়া নেক্সটটো আছে নট প্রিসিডেড বাই প্রাইম নাম্বার, সো প্রাইম নাম্বার প্রিসিডেড নহয়। সো আগত আগত প্রাইম পাছফালে প্রাইম নাম্বার থাকিব থাকিব নালাগে। সো এইটোত প্রাইম নাম্বার এটা আছে, কিন্তু এইটোত প্রাইম নাম্বার নাই, এইটোত ইভেন নাম্বার এটা আছে। সো এনসারটো হ'ব 472, এটাই পাম আমি 7, যার পাছফালে প্রাইম নাম্বার এটা নাই আর আগফালে ইভেন নাম্বার এটা আছে। ঠিক আছে, সো আমি এইটো চাও, নেক্সটটো চাও। ইফ সাউথ ইস্ট বিকাম ইস্ট এন্ড নর্থ ওয়েস্ট বিকাম ওয়েস্ট এন্ড অল দ্য আদার ডাইরেকশনস আর চেঞ্জ ইন দ্য সেম ডাইরেকশন, দেন হোয়াট উইল বি দ্য ডাইরেকশন অফ নর্থ। ঠিক আছে, এটা আমি ডাইরেকশনকেইটা লৈ লওঁ, এইটো পুরা ফুললি ডাইরেকশনের অঙ্ক, ভালকে চাব এইটো মন দি, নর্থ ইস্ট সাউথ ইস্ট ওয়েস্ট। সো এতিয়া নর্থ ইস্ট সাউথ ইস্ট সাউথ ওয়েস্ট নর্থ ওয়েস্ট। ঠিক আছে, এইটো পুরা ফুললি ডাইরেকশন, এইটো এইটো ভালকে মন দিব, এটা দেখা পাইছে, এইটো ভালকে মন দিব। সো এতিয়া কৈ আছে ইফ সাউথ ইস্ট বিকাম ইস্ট, ঠিক আছে, সাউথ ইস্ট টু ইস্ট হৈ গ'ল, আৰু কৈছে এণ্ড নর্থ ওয়েস্ট বিকাম ওয়েস্ট, আৰু নর্থ ওয়েস্ট টু ওয়েস্ট হ'ল, আৰু বাকীখিনি একে ডাইৰেকশ্যনত চেঞ্জ হৈ গৈছে, তেতিয়া আমি নর্থটো কোনটো ডাইৰেকশ্যনত পাম। সো এতিয়া চাওক, ওয়েস্টটো ইয়াত আছিলে, ওয়েস্টটো ইফালে গ'ল, ইষ্টটো ইফালে আছিলে, ইষ্টটো ইফালে, মানে কি হ'ল, ডাইৰেকশ্যনটো কোনটো ক্লকৱাইজ ডাইৰেকশ্যনত ঘূৰি আছে, মানে এনেকৈ ঘূৰিছে, ওয়েস্টটো ইফালে গ'ল, ইষ্টটো ইফালে আহিলে, মানে এই ডাইৰেকশ্যনটো এনেকৈ ঘূৰি আছে। সো ওয়েস্টটো ইফালে গ'ল, সো নর্থ ওয়েস্টটো আকৌ ইয়াত আহিব, বুজি পাইছেনে, আকৌ এই নর্থটো ইয়াত ইয়াত যাব, এই নর্থ ইষ্টটো ইয়াত আহিব, এই ডাইৰেকশ্যনত ঘূৰি ঘূৰি গৈ আছে, সাউথ ইষ্টটো ইয়াত আহিব, আকৌ এই সাউথটো ইয়াত যাব, আৰু ইয়াত সাউথ ওয়েস্টটো ইয়াত আহিব, বুজি পালে। সো এতিয়া আমাক কৈছে নর্থৰ ডাইৰেকশ্যন কোনটো হ'ব, নর্থৰ কোনটো ডাইৰেকশ্যন, নর্থৰ নর্থ ইষ্ট, বুজি পালেনে। এতিয়া চাওক, দেন হোৱাট উইল বি দ্য ডাইৰেকশ্যন অফ নর্থ, সো নর্থৰ কোনটো ডাইৰেকশ্যন হ'ব, নর্থৰ এইটো নর্থ পাই আছোঁ আমি, নতুন নর্থটো, নর্থৰ ডাইৰেকশ্যন কি আছিলে, নর্থ ইষ্ট, সো এনচাৰ কি হ'ব, নর্থ ইষ্ট, বুজি পালে। এইটো ফুললি ডাইৰেকশ্যনৰ অংক, এইটো ভালকৈ মন দি চাব, এতিয়া বুজি নাপালে মোক কমেণ্টত কমেণ্ট কৰিব। সো নেক্সটলৈ আহোঁ, সো এতিয়া চাওঁ আহক, চল্ভ এক্স কিউব মাইনাছ এক্স স্কুৱেৰ মাইনাছ ওৱান ডি এক্স, এইটো দিয়া আছে ন। সো এইটো প্ৰব্লেমত মোৰ অলপ কনফিউজন আছে, এনচাৰকেইটা হ'বনে নহয়, কাৰণ এইটো মই কৰি দিম বাৰু। সো যদি প্ৰপাৰ এনচাৰ কোনোবাই পায় সো মোক কমেণ্ট কৰিব, ঠিক আছে। এইটো চাওক আপুনি, এই এনচাৰ বেলেগ ওলাইছে মই কৰোঁতে, সো আমি চাম এক্স কিউব মাইনাছ এক্স স্কুৱেৰ মাইনাছ ওৱান ডিভাইডেড বাই এক্স মাইনাছ ওৱান ডি এক্স, ঠিক আছে। এতিয়া এইটো চাব, এই দুটাৰ পৰা আমি এক্স স্কুৱেৰ এটা কমন আনিলোঁ, কমন আনিলে কি থাকিলে, এক্স মাইনাছ ওৱান বাকী থাকিলে, হয় নাই, এক্স স্কুৱেৰ এটা যদি এই দুটাৰ পৰা কমন আনিলে কি হয়, এক্স মাইনাছ ওৱান বাকী থাকে, সো ডিভাইড বাই এক্স মাইনাছ ওৱান মাইনাছ মাইনাছ ওৱান এটা থাকে, ঠিক আছে। এতিয়া চাব, জেনেৰেলি যেতিয়া থাকে ছিক্স মাইনাছ ফাইভ বাই টু এনেকৈ থাকে, তেতিয়া আমি এইটো এই মাইনাছ চিনটোত আমি ভাগ কৰিব পাৰোঁ, দেই ছিক্স বাই টু মাইনাছ ফাইভ বাই টু, একো নহয়, ভাগ কৰি দিব পাৰোঁ আমি, তেতিয়া একে হয়, আকৌ আপুনি এইটোৱে এইটোৱে পাই যাব। তো ইয়াত আমি তেনেকৈ কৰিম, এই মাইনাছ চিনটোত আমি ভাগ কৰি দিম, কেনেকৈ ভাগ কৰিম, এক্স স্কুৱেৰ এক্স মাইনাছ ওৱান বাই এক্স মাইনাছ ওৱান এটা ল'লোঁ, মাইনাছ চিনটো ভাগ কৰিলোঁ, মাইনাছ ওৱান বাই এক্স মাইনাছ ওৱান, তলৰকেইটা কিন্তু একে থাকিব দেই, এই এক্স মাইনাছ ওৱান তলৰকেইটা একে থাকিব, ঠিক আছে, চ' ডি এক্স হ'ল। এতিয়া চাব, এই এক্স মাইনাছ ওৱান কেঞ্চেল হ'ল, কি থাকিলে আপোনাৰ, ইণ্টিগ্ৰেশ্যন অফ এক্স স্কুৱেৰ মাইনাছ ওৱান বাই এক্স মাইনাছ ওৱান ডি এক্স, এইটো থাকিলে। এতিয়া ইণ্টিগ্ৰেশ্যন অফ এক্স স্কুৱেৰ ডি এক্স থাকিলে, ডি এক্সটো মাজত সোমাই দিওঁ, ইণ্টিগ্ৰেশ্যন অফ ওৱান বাই এক্স মাইনাছ ওৱান ডি এক্স, ঠিক আছে, এইটো পালোঁ। সো এতিয়া ইণ্টিগ্ৰেশ্যন অফ এক্স স্কুৱেৰ ডি এক্স কেনেকৈ পাৰিম আমি, এক্স স্কুৱাৰ টু প্লাছ ওৱান ডিভাইড বাই টু প্লাছ ওৱান মাইনাছ, আকৌ এইটো কি, এইটো ডাইৰেক্ট ফৰ্মুলাত পৰি আছে, এল এন এক্স মাইনাছ ওৱান ডাইৰেক্ট ফৰ্মুলাত গৈ আছে, এইটো প্লাছ চি, চি এটা হৈ যাব ইণ্টিগ্ৰেশ্যন, যেতিয়া আমি উঠাই দিম আমি চি এটা লিখিব লাগিব। সো এইটো কি হ'ব, এক্স কিউব বাই থ্ৰী মাইনাছ এল এন এক্স মাইনাছ ওৱান ডিভাইড বাই চি, সো মই এইটো পাই আছোঁ। সো বাকী যদি কোনোবাই প্ৰপাৰ এনচাৰ পায় একেটাৰ ভিতৰত, সো মোক কমেণ্টত কমেণ্ট কৰিব, সো মই চাই ল'ম বাৰু, কিন্তু মই এনচাৰটো কিন্তু এইটোহে পাই আছোঁ দেই। সো আমি এইটো কৰিম এতিয়া, এইটো ৰিজনিঙৰ অংক, এইটো ভালকৈ মন দি চাব একদম ধুনীয়াকৈ। এন এক্সিকিউটিভ ৱেয়াৰ্ছ ড্ৰেছেছ অফ ডিফাৰেণ্ট কালাৰ্ছ অন ফাইভ ডেজ অফ দ্য উইক ফ্ৰম মানডে টু ফ্ৰাইডে, মানে এটা এক্সিকিউটিভে ডিফাৰেণ্ট কালাৰ্ছ পিন্ধে মানডে টু ফ্ৰাইডে, সি ডিফাৰেণ্ট ডিফাৰেণ্ট কালাৰ্ছ পিন্ধে, ইউজেছ ফাইভ চাৰ্টছ, সি পাঁচটা চাৰ্ট পিন্ধে আৰু পাঁচটা ট্ৰাউজাৰ্ছ পিন্ধে,
for his weekday dressing. ঠিক আছে, ইচ শার্ট ইজ অফ এক্সেক্টলি কালার এণ্ড আৰু শ্বাৰ্ট কেইটা কি কি কালাৰ থাকিব, ব্লু, হোৱাইট, য়েল্ল', ৰেড, গ্ৰীণ, পাঁচটা কালাৰ থাকিব। তেনেকৈ ট্ৰাউজাৰকেইটা কি কি কালাৰ থাকিব, অৰেঞ্জ, মেৰুন, ব্লেক, চিলভাৰ, ব্লু, এইকেইটা থাকিব। হি ৱেৰ্ছ হিজ শ্বাৰ্ট এণ্ড ট্ৰাউজাৰ্ছ অফ দ্য ছেম কালাৰ অন ওৱান অফ দ্য ফাইভ ডেইজ, মানে পাঁচদিনত সি এদিন শ্বাৰ্ট আৰু ট্ৰাউজাৰকেইটা একে কালাৰৰ পিন্ধে, কিন্তু কোন দিনত কোৱা নাই। এইটো গ্ৰীণ শ্বাৰ্ট এণ্ড ব্লেক ট্ৰাউজাৰ্ছ আৰ ইউজ অন টিউজডে, এইটো বুজি পাইছে, গ্ৰীণ আৰু ব্লেকটো ই টিউজডে পিন্ধে। হোৱাইট এণ্ড অৰেঞ্জ কম্বিনেশ্যন ইজ অন ফ্ৰাইডে, হোৱাইট আৰু অৰেঞ্জটো ফ্ৰাইডে। ৰেড এণ্ড চিলভাৰ ইজ নট ওৱান অফ হিজ ড্ৰেছ কম্বিনেশ্যন এণ্ড ই প্ৰিফাৰ্ছ টু হেভ ৰেড শ্বাৰ্ট অন থাৰ্ছডে। দ্য চিলভাৰ ট্ৰাউজাৰ্ছ আৰ ইউজ বাই হিম অন দ্য ডে ইমিডিয়েটলি আফটাৰ টিউজডে, হি মাষ্ট বি ইউজিং দ্য ব্লু ড্ৰেছ অনে, চ' ব্লু ড্ৰেছটো আমাক উলিয়াব লাগিব। চ' ঠিক আছে, চ' আমি লিখি লওঁ কেইটা আছিলে, মানডে টু ফ্ৰাইডে, মানডে, টিউজডে, ৱেডনেছডে, থাৰ্ছডে, ফ্ৰাইডে। ঠিক আছে, আৰু ইয়াত আহিব আপোনাৰ কি লওঁ, শ্বাৰ্ট দিলোঁ, শ্বাৰ্টৰ কালাৰ আৰু ইয়াত ট্ৰাউজাৰ্ছ। ঠিক আছে, ভালকৈ মন দি চাব। চ' এতিয়া কৈছে চাওক, ফাৰ্ষ্ট কোনটো আছিলে, ফাৰ্ষ্ট ডে চাব, গ্ৰীণ শ্বাৰ্ট এণ্ড ব্লেক ট্ৰাউজাৰ্ছ আৰু ইউজ অন টিউজডে। চ' টিউজডে আমি ডাইৰেক্ট পাই আছোঁ গ্ৰীণ শ্বাৰ্ট আৰু ব্লেক ট্ৰাউজাৰ্ছ, চ' ব্লেক পাই গ'লো, এইটো দুটা ওলাই গ'ল। ঠিক আছে, তাৰপিছত কৈছে হোৱাইট এণ্ড অৰেঞ্জ কম্বিনেশ্যন ইউজ অন ফ্ৰাইডে। চ' ইয়াত শ্বাৰ্ট কোনটো হ'ব, এতিয়া হেৰি কোনটো হ'ব, ট্ৰাউজাৰ্ছ কোনটো হ'ব, চ' আমাক ইয়াত চাম হোৱাইটটো কি হয়, হোৱাইটটো আপোনাৰ শ্বাৰ্ট হয়, ফাইভ কালাৰ। চ' হোৱাইটটো ক'ত পিন্ধে, সি ফ্ৰাইডে, ফ্ৰাইডে সি হোৱাইট পিন্ধিব, আৰু অৰেঞ্জ কম্বিনেশ্যন, চ' অৰেঞ্জ ইয়াত আহিব। ঠিক আছে, চাৰিটা ওলাই গ'ল, আৰু বাকীকেইটা আছে। চ' আমি নেক্সট চাম, ৰেড এণ্ড চিলভাৰ ইজ নট ওৱান অফ হিজ ড্ৰেছ কম্বিনেশ্যন, ৰেড এণ্ড চিলভাৰ সি কেতিয়াও একেলগে নিপিন্ধে, এণ্ড ই প্ৰিফাৰ্ছ টু ৰেড শ্বাৰ্ট অন থাৰ্ছডে, চ' ৰেড শ্বাৰ্ট সি থাৰ্ছডে পিন্ধে, ৰেড শ্বাৰ্ট থাৰ্ছডে লিখিলোঁ। এতিয়া দ্য চিলভাৰ ট্ৰাউজাৰ্ছ আৰ ইউজ বাই হিম অন দ্য ডে ইমিডিয়েটলি আফটাৰ টিউজডে, টিউজডে ইমিডিয়েটলি আফটাৰ টিউজডে মানে ৱেডনেছডে, ৱেডনেছডে কি পিন্ধে সি, চিলভাৰ ট্ৰাউজাৰ্ছ, চিলভাৰ ট্ৰাউজাৰ্ছ, চ' চিলভাৰ ইয়াত থাকিলে। ঠিক আছে, এতিয়া চাওক, হি মাষ্ট বি ইউজিং ব্লু ড্ৰেছ অন, এতিয়া চাওক ইয়াত কি কোৱা আছে, ক'ত আছিলে আপোনাৰ লাইনটো, হি ৱেৰ্ছ এ শ্বাৰ্ট এণ্ড ট্ৰাউজাৰ্ছ অফ দ্য ছেম কালাৰ অন ওৱান অফ দ্য ফাইভ ডেইজ। ঠিক আছে, এই কৈছে এদিনত সি সদায় এদিনত সি শ্বাৰ্ট আৰু ট্ৰাউজাৰ্ছ সি একেলগে পিন্ধে, মানে একেটা কালাৰ পিন্ধে। চ' ইয়াত চাওক একেটা কালাৰ কি কি আছে, একেটা কালাৰ কি আছে চাওক, ব্লু, হোৱাইট, য়েল্ল', ৰেড, গ্ৰীণ, অৰেঞ্জ, মেৰুন, ব্লেক, চিলভাৰ, ব্লু, এই ব্লুটো চাওক একেটা কালাৰ আছে, ব্লুটো সি ট্ৰাউজাৰ্ছো আছে আৰু সি তাৰ শ্বাৰ্টো আছে। চ' এইটো ক'ত হ'ব, যোনটো একেবাৰে গেপ খালি থাকে, চ' ইয়াত হ'ব ব্লুটো, কাৰণ ইয়াত দিলে আমি ইয়াত ব্লু দিব লাগিব, ইয়াত দিলে ইয়াত ব্লু দিব লাগিব, চ' ব্লুটো ইয়াত একেলগে হ'ব। চ' সি এদিন সি পিন্ধে। চ' এতিয়া নেক্সট কিন ৱেডনেছডে, আমি ৱেডনেছডে আৰু থাকিলে, চ' ইয়াত কোৱা হৈছে ৰেড এণ্ড চিলভাৰ ইজ নট ওৱান অফ হিজ ড্ৰেছ কম্বিনেশ্যন। ঠিক আছে, ৰেড এণ্ড চিলভাৰ ইজ নট ওৱান অফ হিজ ড্ৰেছ কম্বিনেশ্যন, চ' ইয়াত ৰেড নহয়, ইয়াত কি হ'ব আপোনাৰ, এটা বাকী থাকিলে, কোনটো বাকী থাকিলে, ব্লু, হোৱাইট, য়েল্ল' এটা বাকী থাকিলে, চ' য়েল্ল' ইয়াত হ'ব, আৰু ইয়াত কি বাকী থাকিলে, এটা ব্লেক, ব্লু, অৰেঞ্জ, মেৰুন বাকী থাকিলে, চ' ইয়াত মেৰুন হ'ব। বুজি পালে কানেক্ট কৰিলোঁ? চ' এতিয়া আমাক কুৱেশ্যনটোত কি সোধা গৈছে, হি মাষ্ট বি ইউজ দ্য ব্লু ড্ৰেছ, মানে ব্লু ড্ৰেছ সি কোনটো টাইমত পিন্ধে, কোনটো ডেট পিন্ধে, ব্লু ড্ৰেছটো মানডে পিন্ধে, চ' এনচাৰটো কি হ'ব আমাৰ, মানডে। তো ঠিক আছে, বুঝলে? সো এইটো ভালকে কোয়েশনটোতে অ্যানসার থাকবে, এনেকা কোয়েশন আইলে আপনি কোয়েশনটো রিপিট পড়ব, যোনটো এটা আপনার ফিক্স দিয়া থাকিব প্রত্যেকটো কোয়েশনত, ইয়াত যেনে গ্রিন শার্ট এন্ড ব্ল্যাক ট্রাউজার্স আর ইউজন টিউজডে, এনেকা ফিক্স থাকবে, ইয়াত দুটা দিছে বাৰু, সো ইয়াত এটা ফিক্স থাকবে, সেই ফিক্সটো আপনি উলিয়াই পেলে প্রথম সেইটো আপনি সলভ করব লাগবে, তারপর বাকিখিনি লাই লাই থাকবে। ঠিক আছে, সো আজি আর এই অঙ্কটো মোক কোনোবা যদি পায় ভালকে কৰি, সো এটো জানাব। চ' আজিলৈ ইয়াতে এৰিছোঁ, চ' মোৰ নেক্সট আকৌ ভিডিঅ'ত মই বাকীখিনি ছল্ভ কৰি দিম, চ' তেতিয়ালৈকে লাইক, মোৰটো ছাবস্ক্ৰাইব, লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, চ' থেংক ইউ।